এমুটত দিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, হ্ৰাস পাইছে কভিশ্বিল্ডৰ মূল্য। জনাইছোঁ এই গুৰুত্বপূৰ্ণ খবৰটো, হ্ৰাস কৰা হৈছে কভিশ্বিল্ডৰ মূল্য। এতিয়াৰে পৰা প্ৰতি ড'জ ভেকচিনৰ দাম 400 পৰা 300 টকালৈ হ্ৰাস কৰা হৈছে। ৰাজ্যসমূহে নতুন নিৰীক্ষণত কিনিব পাৰিব কভিশ্বিল্ড। বুধবাৰে এই সিদ্ধান্ত ছিৰাম ইনষ্টিটিউটৰ। আৰু এই গুৰুত্বপূৰ্ণ খবৰটো আমি দৰ্শক লৈ আছোঁ, হ্ৰাস কৰা হৈছে কভিশ্বিল্ডৰ মূল্য। এতিয়াৰে পৰা প্ৰতি ড'জ ভেকচিনৰ দাম 400 পৰা 300 টকা হৈছেগৈ। প্ৰথমে 600 টকা ধাৰ্য কৰা হৈছিল, পুনৰ হ্ৰাস কৰা হৈছে। প্ৰতি ড'জ ভেকচিনৰ দাম 400 পৰা 300 টকালৈ হ্ৰাস কৰা হৈছে। ৰাজ্যসমূহে নতুন নিৰীক্ষণত এই কভিশ্বিল্ড কিনিব পাৰিব। বুধবাৰে ছিৰাম ইনষ্টিটিউটে এই সিদ্ধান্ত গ্ৰহণ কৰিছে।